হেল্ল' এভৰিৱান মই প্ৰাচুৰ্য আৰু সকলোকে স্বাগতম জনাইছোঁ আমাৰ ষ্টুডেণ্ট গাইডৰ ফ্ৰী গাইডেন্স ছেশ্যন আজি তো B.Ed এণ্ট্ৰেন্সৰ কাৰণে আজি আমি ফ্ৰী গাইডেন্স ছেশ্যন আনিছোঁ এইটো তো B.Ed এণ্ট্ৰেন্স আমি অভাৰঅল অসমত মেইনকৈ তিনিখন ইউনিভাৰ্চিটিত সকলোৱে কভাৰ কৰে যেতিয়া আমি তিনিখন ইউনিভাৰ্চিটিৰ কাৰণে মেইনকৈ ফ'কাছ কৰিছোঁ ডিব্ৰুগড় গুৱাহাটী আৰু বড়োলেণ্ড ইউনিভাৰ্চিটি চ' এই তিনিখন ইউনিভাৰ্চিটিৰ কাৰণে আমি মেইনকৈ ফ'কাছ কৰি পেলাই তোমালোকক আজি এইটো ফ্ৰী গাইডেন্স ছেশ্যন আনিছোঁ আৰু যিটো নোটছ বা ষ্টাডি মেটেৰিয়েল বুলি ক'ম মেথছৰ যিখিনি কৰোৱা যাব ৰিজনিঙৰ যিখিনি কৰোৱা যাব সেই ষ্টাডি মেটেৰিয়েলখিনি সেই নোটছখিনি তোমালোকক মই হোৱাটছএপ গ্ৰুপটোতে দি দিয়া যাব আৰু প্লাছ মই ইংলিছৰো এণ্টনিম চিননিমছৰ কাৰণে এটা এক্সট্ৰাকৈ নোটছ বা ষ্টাডি মেটেৰিয়েল তোমালোকক মই গ্ৰুপত দি দিম ঠিক আছে চ' তিনিটা বস্তু তোমালোকক মই দিম আৰু সকলোৱে তোমালোকে গম পাইছা বা আমাৰ এপটো ডাউনলোড কৰিছা ষ্টুডেণ্ট গাইড এপটো চ' আমাৰ এপটোত আমি এটা স্পেচিয়েল ক্ৰেছ ক'ৰ্ছ আনিছোঁ অহা কালিৰ পৰা তোমালোকৰ ক্লাছখিনি ষ্টাৰ্ট হ'ব অহা জুনৰ 10 তাৰিখৰ পৰা জুলাই 10 তাৰিখলৈকে তোমালোকৰ ক্লাছখিনি ষ্টাৰ্ট হ'ব আৰু যোৱাকালি আমাৰ গ্ৰুপত এটা মই মেছেজ দিছিলোঁ যে তোমালোকৰ ফাৰ্ষ্ট 20 জন ষ্টুডেণ্টক আমি 200 অফ দিয়া গৈ আছে তো যেতিয়া পে'মেণ্টটো কৰাৰ আগত তোমালোকে কুপনটো ক্লিক কৰি পেলাই তোমালোকে 200 অফটো লৈ ল'ব পাৰিবা অ'কে Everyone, welcome to this new session. My name is Vandana Sekia. আৰু মই তোমালোকক English to আৰু teaching pedagogy to চাই দিম অলপকে। So let's begin with the first class. Thank you. So তোমালোকে গম পাইছাই যে teaching pedagogy বা English হওক, it covers a very major part of your syllabus for B.Ed. হয় নহয়? So আজি ফাৰ্ষ্ট ক্লাছ ইন্ট্ৰডাকশ্যন ক্লাছৰ নিচিনাই হ'ব চ' তেনেকা মই এনেকুৱা PDF প্ৰিপেয়াৰ কৰা নাই সেইটো কাৰণে জাষ্ট অকমান ইন্ট্ৰ দিম কেনেকুৱা ধৰণৰ বস্তুখিনি হয় বাৰু এনেই চ' পেডাগজি বুলি কোৱাৰ লগে লগে ভয় খাব নালাগে কোনোবা নতুন বস্তু নহয় মানে অবভিয়াছলি ৱৰ্ডটো মেবি চাগে তোমালোকৰ কাৰণে নতুন হয় বিকজ ইউ আৰ এবাউট টু ষ্টেপ ইন টু B.Ed কিন্তু pedagogy it's like how to study like how to teach student pedagogy বুলি কোৱাৰ লগে লগে the art or the science of teaching বুলি কয় মানে how to teach a student pedagogy is that only so ইয়াতে তোমাৰ গুৱাহাটী ইউনিভাৰ্চিটি হওক ডিব্ৰুগড় ইউনিভাৰ্চিটি হওক বা বড়োলেণ্ডে হওক চিলেবাছখন চাবলৈ গ'লে তোমালোকৰ স্পেচিয়েলি ফ'কাছ কৰিছে এডুকেশ্যন পলিচিখিনিৰ ওপৰত so everyone is I think well aware about the NEP 2020 new education policy 2020 সবেইতো জানেই সেইখিনি কথা চ' যিমানখিনি তেনেকুৱা এডুকেশ্যনেল ৰিফৰ্মছ বা এডুকেশ্যনেল পলিচি আছে like NEP 1968 NP 1968 পৰা 1986 program of action তাৰপিছত NEP 2020 সেই গোটেইখিনি তাৰ লগত আৰু কেইখনমান ৰাইট আছে আমাৰ যেনেকে RTE Right to Education Act 2009 হৈছিলে সেই গোটেইবোৰ বস্তু মিলি মানে গোটেই এই পেডাগজি চিলেবাছটো বনোৱা হৈছে আৰু স্পেচিয়েল ফ'কাছ এইখনতে দিয়া হয় আৰু তাৰ লগতে তোমালোকৰ কিছুমান চিটুৱেশ্যন বেছড কুৱেশ্যন দিয়ে চ' সেইখিনি বস্তু কেনেকুৱা হয় তোমালোকে MCQ চলভ কৰিলে গম পাবা চ' আমি ক্লাছৰ মাজে মাজে এনেকৈ চলভ কৰি যাম তো গম পাই যাবা সেই চিটুৱেশ্যন বেছবোৰ কেনেকুৱা হয় চ' চিটুৱেশ্যন বেছবোৰ ক'বলৈ গ'লে জেনেৰেলি তোমালোকক সুধিব যে ছাপ'জ এনেকুৱা ষ্টুডেণ্ট তোমালোকৰ ক্লাছত আছে বা ষ্টুডেণ্টজনৰ বিহেভিয়াৰ এনেকুৱা হয় so how as a teacher you will deal with that as a teacher as a principal or any like as a school authority how will you deal with that student so তেনেকুৱা type question বোৰ situation based question আহে so আজি first class যেতিয়া let us discuss a little bit about national policy of education which is like the main policy the main root of educational reform in India so shall I turn off the camera or it's fine with turning on সবে শুনি আছা নে নাই Yes, ma'am. শুনি আছো। বুজি পাইছা নে আৰু মোৰ পেজটো ফাষ্ট হৈ গ'লে কৈ দিবা হা হেল্ল' Okay, ma'am. হ'ব মানে য'তেই বুজি নাই পোৱা ৰখাই দিবা মোক দেন আই ৰিপিট ইট এগেইন ভয় খাব নালাগে আৰু যোনটো বুজি নাই পোৱা খুলি কবা okay so NEP বুলিতো সবে শুনিছাই so NEP is like national education policy so first ইয়াৰ হিষ্ট্ৰীটো জানো আহা অলপ আমি যে কেনেকে ষ্টাৰ্ট হৈছিলে কি কি কাৰণে ষ্টাৰ্ট হৈছিলে let us know about that so 1963 এনেকুৱা কিছুমান গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনৰ মিটিংছত এনেকুৱা ডিছকাশ্যনত এইটো বস্তু মানে হেৰি হৈছিলে যে মানে তেতিয়া এডুকেশ্যন চিষ্টেমটো আমাৰ ইমান ভাল নাছিলে
চবে জানা এডুকেশ্যন চিষ্টেমটো ভাল নাছিলে চ' তেতিয়া ডিচাইড হৈছিলে যে এনেকুৱা এখন পলিচি হ'ব লাগিছিল এখন পলিচি হ'ব লাগে পলিচি ইজ হোৱাট a set of rules হ'ব লাগিছিল for the national education system মানে গোটেই নেশ্যনখনৰ যোনটো এডুকেশ্যন চিষ্টেম হয় তাৰ কাৰণে এটা set of policy বা set of rules হ'ব লাগে সেই ডিচাইড কৰাৰ পিছত আৰু সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে এখন কমিটি ডেভেলপ কৰা হ'ল সেই কমিটিখনৰ চেয়াৰপাৰ্চন হৈছিলে T.S. কোঠাৰী আৰু বা দৌলত সিং কোঠাৰী বুলি কয় তেওঁ সেই সময়ত UGC যোনটো ইউনিভাৰ্চিটি গ্ৰান্ট কমিশ্যন হয় আমাৰ UGCৰ চেয়াৰমেনো আছিলে চ' তেওঁক চেয়াৰমেন হিচাপে হেৰি কৰি পেলাই ৰাখি লৈ পেলাই এখন কমিটি ফৰ্ম কৰিছিলে সেই কমিটিখন হ'ল 17 মেম্বাৰ তাৰ মেইন ইম্পৰ্টেণ্ট কুৱেশ্যন হা 17টা মেম্বাৰৰ কমিটিখন গঠন কৰিছিলে 1964-65ত যাতে এনেকুৱা এখন ৰিফৰ্মেট পলিচি বা এনেকুৱা এটা ছেট অফ ৰুল বুক আনিব পাৰে গোটেই ইণ্ডিয়ান এডুকেশ্যন চিষ্টেমটোৰ কাৰণে চ' সেই কমিটিখনৰ হেৰি আছিলে চেয়াৰপাৰ্চন হৈছিলে দৌলত সিং কোঠাৰী চ' সেই 17 মেম্বাৰ কমিটিখনে ডিচাইড কৰি পেলাই এখন এটা এডুকেশ্যন পলিচি ৰিলিজ কৰিলে 1968 চ' 1968ত ফাৰ্ষ্ট নেশ্যনেল পলিচি অফ এডুকেশ্যন ৰিলিজ হৈছিলে মনত ৰাখিবা NEP 2020 খন ফাৰ্ষ্ট নহয় তাৰ আগতো আছিলে আৰু সেইখন হৈছে ফাৰ্ষ্ট লাইক তোমাৰ পলিচিখন হৈছিলে NEP 1968 চ' এইটো ইন্দিৰা গান্ধী প্ৰাইম মিনিষ্টাৰ থকা সময়ত এখন লঞ্চ হৈছিলে চ' এইটো দিছ ৱাজ দ্য ফাৰ্ষ্ট এডুকেশ্যনেল পলিচি অফ ইণ্ডিয়া চ' ফাৰ্ষ্ট কুৱেশ্যন যদি আহে ফাৰ্ষ্ট এডুকেশ্যন পলিচি অফ ইণ্ডিয়া বুলি ক'লে চকুমুদি আনচাৰ এটাই হ'ব 1968 নেশ্যনেল পলিচি অফ ইণ্ডিয়া চ' আগতে বস্তুটো কি হৈছিলে টাৰ্মটো নেশ্যনেল পলিচি অফ ইণ্ডিয়া এডুকেশ্যন বুলি কৈছিলে NPE আছিলে এতিয়া চেঞ্জ কৰি পেলাই NEP কৰি দিলে মানে নেশ্যনেল এডুকেশ্যন পলিচি কৰি দিলে সেইখিনি অলপ মাইনৰ মেজৰ চেঞ্জ আহিছে So let us talk briefly about 1968 policy. কিনো আছিল তাত আৰু তাৰ পৰা ইয়ালে কিমানখিনি চেঞ্জ হ'ল এতিয়া 2020 NEP খনত কিমানখিনি চেঞ্জ হৈছে সেইখিনি ডিছকাছ কৰোঁ আহা So as কৈছিলো 1968 পলিচি খনৰ যোনটো মেনেজিং কমিটি আছিলে কমিটিখনৰ মেইন চেয়াৰপাৰ্চন আছিলে কোঠাৰী তোমালোকে চাগে শুনিছাই কোঠাৰী কমিশ্যন বুলি এখন আছিলে চ' এই কোঠাৰী কমিশ্যনৰ মেইন চেয়াৰপাৰ্চন জনে ইয়াৰ চেয়াৰপাৰ্চন আছিলে তেওঁ UGCৰ চেয়াৰপাৰ্চন আছিলে সেই সময়ত দৌলত সিং কোঠাৰী চ' he leaded the first national education policy 1968 চ' তাৰে কিছুমান ফিচাৰ্ছ কোনখিনি এৰিয়াত তেওঁলোকে ফ'কাছ কৰিছিলে let us know about that so you can note it down তোমালোকে লিখি ল'ব পাৰা মেইন হাইলাইট পইণ্ট কেইটা হ'বনে So, features খিনি ক'বলৈ গ'লে first feature টো হতে focus কৰিছিলে that free and compulsory education বুজিছা free and compulsory education মানে free আৰু mandatory compulsory education to all children especially elementary levelত elementary বুলি কোৱা লাগিলে class 8 লৈকে so তেওঁলোকে সেই class 8 লৈকে free education আৰু compulsory enrollment কৰিবলৈ বিচাৰিছিলে students খিনি যাতে কোনো ষ্টুডেণ্ট বিনা এডুকেশ্যনে নাথাকে লিটাৰেচি ৰেটটো যাতে বাঢ়ে লিটাৰেচিটো যাতে কমি যায় সেইকাৰণে ইহঁতে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যনটো ওপৰত ফ'কাছ কৰিছিলে তো দ্য মেইন ফিচাৰ অফ NEP 1968 was free and compulsory education you can just note it down okay এনেকুৱা কিছুমান ফিচাৰ্ছ তেনেকে কুৱেশ্যন আহি যায় কেতিয়াবা MCQ দে 4টামান ফিচাৰ্ছ দি দিব তোমাৰ তাৰ ভিতৰত সুধিব কোনটো নহয় বা কোনটো হয় চ' ফিচাৰ্ছ কেইটা লিখি ল'বা free and compulsory education up to 14 years 14 বছৰলৈকে ষ্টুডেণ্ট খিনি পঢ়িবই লাগিব সকলো মানুহ 14 বছৰলৈকে পঢ়িবই লাগিব তাৰ মানে এলিমেণ্টাৰী এডুকেশ্যনটো কম্পালসৰি কৰি দিছিলে আৰু ফ্ৰী কৰি দিছিলে বুজিছা Yes, ma'am. Okay তো সেকেন্ড আহিব ইয়াতে তোমাৰ তাৰে এডুকেশ্যনাল ষ্ট্ৰাকচাৰটা ফৰ্ম কৰিছিলে মানে কমপ্লিট এডুকেশ্যনৰ চিষ্টেমটো ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব সো হেতু ষ্ট্ৰাকচাৰ আছিলে 10+2+3 10+2+3 হেতু আছে এডুকেশ্যন ষ্ট্ৰাকচাৰ that is another important point please note it down 10+2+3 মানে class 1 to 10 এটা গ্ৰুপত class 2 মানে 11-12 high secondary level 2 class 3 মানে ডিগ্ৰী খিনি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ সেকেন্ড ইয়াৰ থাৰ্ড ইয়াৰ সো কমপ্লিট ষ্ট্ৰাকচাৰটো এনেকুৱা বনাই দিছিলে যে 1 পৰা 10 লৈকে ফাৰ্ষ্ট গ্ৰুপ আন্ডাৰ আহিব দেন 11-12 সেকেন্ড গ্ৰুপ দেন থাৰ্ড গ্ৰুপ আন্ডাৰ ডিগ্ৰী ষ্টুডেণ্ট খিনি আহিব সো এডুকেশ্যনাল ষ্ট্ৰাকচাৰটো আছিলে 10+2+3 that is another important point of
NPE 1968 বুজিছা কিবা ডাউট আছে নাই মেম বুজি পাইছো Okay, then third important point বুলি কোৱাৰ লগত ইহঁতে মাদাৰ টাং যোনটো আমাৰ মাতৃভাষা বুলি কয় মাদাৰ টাঙৰ ওপৰত ফ'কাছ কৰিছিল চ' কেনেকুৱা হয় তোমালোকে চাবা কিছুমান এনেকুৱা বহুত ৰিমট এৰিয়া থাকে ভিতৰুৱা জেগাত থাকে য'ত যোনখিনি মানুহে নিজৰ মাতৃভাষা বা নিজৰ মাদাৰ টাংটো বাদে বেলেগ ভাষা বুজি নাপায় এতিয়া আমাৰ ইট ইজ লাইক এজ অফ মডাৰ্নাইজেশ্যন য'ত তোমাৰ ICT মানে টেকনলজিয়ে অভাৰ পাৱাৰ কৰিছে চ' আমি ইউজ টু হিন্দী লাইক ভিডিঅ' চিডিঅ' চাই মেলি আমি লাইক উই আৰ ইউজ টু দ্য লেংগুৱেজ অফ হিন্দী বা ইংলিছে হওক চ' আমি অলপ চলপ বুজি পাওঁ কিন্তু তেতিয়া সেইটো সময়ত মানুহবোৰে চব ভাষা বুজি পোৱা নাছিলে তাকো এনেকুৱা হয় মেক্সিমাম ফাৰ্ষ্ট জেনেৰেশ্যন লাৰ্ণাৰো থাকে তাৰমানে ফাৰ্ষ্ট জেনেৰেশ্যন লাৰ্ণাৰ মানে যাৰ পেৰেণ্টছ সকলে কোনেও পঢ়া নাছিলে তেওঁলোকে প্ৰথম হয় যোনে ষ্টাডি কৰিব মানে পঢ়িবলৈ আৰম্ভ কৰিছে ফাৰ্ষ্ট জেনেৰেশ্যন লাৰ্ণাৰ চ' তেনেকুৱা লাৰ্ণাৰবোৰৰ ক্ষেত্ৰত বা কিছুমান বহুত ভিতৰৰ জেগাত ইকনমিকেলি বেকৱাৰ্ড হওক ছচিয়েলি বেকৱাৰ্ড হওক সেনেকুৱা জেগাবোৰত নিজৰ মাদাৰ টাং যোনটো নিজৰ মাতৃভাষাটোৰ বাদে বেলেগ লেংগুৱেজত যদি শিক্ষাদান দিয়া হৈছিলে তেওঁলোকৰ কাৰণে বহুত দিগদাৰ হৈ পৰিছিল চ' এনেকুৱা হয় আৰু অকল তেওঁলোক বুলিয়ে নহয় ইয়াতো চাব গ'লে এটা বাচ্চা তুমি এটা যদি বাচ্চাক কনচিডাৰ কৰা এটা সৰু ল'ৰা ছোৱালী সি জানো এতিয়া মই তাক ইংলিছত ক'লে বা হিন্দীত ক'লে বুজি পাব নাপায় তাক নিজৰ ভাষাটোত ক'লেইটো বুজি পাব বহুত কমফৰ্টেবল হ'ব বস্তুখিনি বুজি পাব হয় নহয় সেইকাৰণে তেওঁলোকে সেই কমিটিখনে মানে 1968 পলিচিটোৱে মানে ৰেকমেণ্ড কৰিছিল যে মাদাৰ টাং লাইক ইট শুড বি দ্য মেইন মাদাৰ টাং শুড বি দ্য মেইন ফ'কাছ মানে টিল এলিমেণ্টাৰী লেভেল টিল ক্লাছ 5 মিডিয়াম অফ ইনষ্ট্ৰাকচন যোনটো হ'ব লাগে সেইটো মিডিয়াম অফ ইনষ্ট্ৰাকচনটো সদায় মাদাৰ টাঙে হ'ব লাগিব তাৰ পিছত ইংলিছ হওক হিন্দী হওক মানে লেংগুৱেজটো চেঞ্জ কৰিব পাৰে কিন্তু ফাৰ্ষ্টত টিল ক্লাছ 5 মাদাৰ টাঙে হ'ব লাগিব মিডিয়াম অফ ইনষ্ট্ৰাকচন চ' দেট ৱাজ দ্য আনাদাৰ main highlighting point of NEP 1968. Am I clear? বুজিছা? yes ma'am Yes, So ma'am. এতিয়ালৈকে কেইটা পইণ্ট ক'লো মই 3 3 points. তিনটা হয় so 4 নম্বৰ পইণ্টটো হৈছে access to education. Access to education মানে every person irrespective of any background like a social background, economical background, caste can create any background চবে এডুকেশ্যনটো পাব লাইক চবৰ কাৰণে এডুকেশ্যনটো সুবিধাজনক হ'ব লাগিব মানে এক্সেছ থাকিব লাগিব চবে পঢ়িব পাৰিব লাগিব মানে এনেকুৱা নহয় যে সি এইটো তাৰ সি লাইক সি অলপমান ইকনমিকেলি উইক বা মই ইকনমিকেলি ষ্ট্ৰং চ' মই পঢ়িম সি নপঢ়িব সেই মাৰ্জিনেলাইজ যোনটো হেৰি আছিলে থিংকিং আছিলে মানুহৰ সেই মাৰ্জিনেলাইজ থিংকিংটো নাইকিয়া কৰি পেলাইছে মানে in the sense like everybody should have the access to education চবে education মানে পাব লাগিব irrespective of any background বুজিছা so এই 4টা পইণ্ট ইনক্লুডিং আৰু বহুত পইণ্ট আছিলে বাট এইকেইটা মেইন পইণ্ট আছিলে NEP 1968ত so তোমালোকে এইকেইটা পইণ্ট অলপমান চালে হ'ল বেলেগ তেনেকে ইমান চাব নালাগে বিকজ এইকেইটা পইণ্টৰ ওপৰতে গোটেই মানে হেৰিখিনি কনষ্টিটিউট কৰা হৈছিলে so দেন চাবলৈ গ'লে তোমাৰ ইয়াৰ পিছত আৰু এখন NEP ওলাইছিলে সেইটো হৈছে 1986 চ' এইখন কমপ্লিট 5 বছৰৰ কাৰণে হেৰি কৰিছে 5 বছৰৰ কাৰণে ইমপ্লিমেণ্টেশ্যন হোৱাটো কৰিছিলে তাৰপিছত লাহে লাহে দেখিছে যে কিছুমান বস্তু অলদো দে ৱাৰ ট্ৰাইং টু ইমপ্লিমেণ্ট বাট হোৱা নাছিলে সেইটো কাৰণে তেওঁলোকে আৰু এখন NEP গঠন কৰিব লগা হ'ল আৰু এখন কমিটি গঠন কৰিব লগা হ'ল তাৰ আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ হেৰি আছিল তেতিয়া তোমাৰ আচাৰ্য ৰামামূৰ্তি বুলি 1986ত আচাৰ্য ৰামামূৰ্তি বুলি মানুহ এজন চেয়াৰপাৰ্চনৰ আণ্ডাৰত আৰু এখন কমিটি গঠন কৰিলে তাৰপিছত 1986ত ছেকেণ্ড এডুকেশ্যন পলিচিখন ৰিলিজ কৰা হ'ল ডেট NEP 1986 চ' এইখন ছেকেণ্ড এডুকেশ্যন পলিচি এখন এইটো কাৰণে অনা হৈছিল যাতে যোনখিনি ড্ৰবেক্স থাকি গ'ল ফাৰ্ষ্ট পলিচিখনত সেইখিনি যাতে ৰিকাভাৰ কৰিব পাৰে আৰু নতুন যি ৰিকমেণ্ডেশ্যন লাগে সেইখিনি যাতে আনিব পাৰে Is it fine? So second policy of education was in 1986. So the chairperson asile Acharya Rama Murthy. Note it down. First chairperson who asile? DS Kothari commission DS Kothari, Daulat Singh Kothari. So second khonar kun hoy?
Acharya Ramamurthy. Yes, Acharya Ramamurthy. So let us say ইয়াতে কি নতুন নতুন পইণ্ট বা নতুন নতুন ৰিকমেণ্ডেশ্যন আনিলে। So 1986 খন ফাৰ্ষ্ট খন যে কৈছিলো লাইক আণ্ডাৰ দ্য প্ৰাইম মিনিষ্টাৰশ্বিপ হয়তো আমাৰ প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী আছিলে। So 1986 ছেকেণ্ড খনৰ সময়ত ৰাজীৱ গান্ধী আছিলে প্ৰাইম মিনিষ্টাৰ। তেওঁৰ আণ্ডাৰত তেওঁৰ গভৰ্ণমেণ্টৰ আণ্ডাৰত এখন NEP ৰিলিজ কৰা হৈছিলে 86ত। So 1986ৰ যাৰ ৰিকমেণ্ডেশ্যন খিনি চাওঁ আহা অকমান। ফাৰ্ষ্ট ৰিকমেণ্ডেশ্যন আছিলে অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য চাইল্ড। all round development of the child. All round development মানে বুজি পাইছেনে? Can anyone tell me what is all round development of the child? কোনোবাই ক'ব পাৰিবানে all round development টো কি হয়? Mentally and physically. Mental and physical. অকল mental physical হয়নে আৰু বেলেগো কিবা থাকে? মেম লগত গৰত আছে হা? কি কৈছা বুজি পোৱা নাই একবাৰ ক'বা? মেম ইমোশনাল এণ্ড ছ'চিয়েলি Yes, very good. তোমালোকে ভিডিঅ'টো অন কৰিব পাৰিবা নেকি বাৰু? It doesn't feel like I'm taking a class. ভিডিঅ'টো অন কৰিলে ভাল লাগে, চাই কথা ক'বলৈ বেছি ভাল লাগে। পাৰিবানে কৰিব অন? Okay, fine বাৰু। পাৰিলে কৰি দিবা, নোৱাৰিলে it's fine. ঠিকে আছে। So we are first, very good, very good. So ইয়াত, so it seems nice. চাই পেলাই কথা ক'বলৈ বেছি ভাল লাগে, হয় নাই? ক্লাছ ল'বলৈ। Okay, so first question is all round development. So all round development মানে social, emotional, physical, মানে সব ধৰণৰ ডেভেলপমেন্ট বুলি কোৱা হয়। অকল এনেকুৱা নহয় যে তোমাৰ ফিজিকেল ডেভেলপমেন্টে নহয়, ইমোচনেলে নহয়, ছচিয়েল নহয়, গোটেইবোৰ ইনক্লুড কৰি পেলাই গোটেইবোৰ সাঙুৰি ল'লে যোনটো হয় তোমাৰ অল ৰাউণ্ড ডেভেলপমেন্টৰ ওপৰত ফ'কাছ কৰা হৈছিলে। ছেকেণ্ড পইণ্ট আছিলে ইয়াৰ টু ডেভেলপ কোৱালিটি এডুকেশ্যন। আমাৰ জেনেৰেলি কেনেকুৱা এডুকেশ্যনটো উই ফ'কাছ অন গেটিং মাৰ্কছ, হয় নহয়? অকল আমি মাৰ্কছৰ ওপৰতে ফ'কাছ কৰো। কিমান কনচেপ্ট আহিছে, কিমান বুজি পাইছে ষ্টুডেণ্টটো, সেইটোত ফ'কাছ কৰা কেতিয়াও নহয়। Yes, Priya Borua, any problem? Okay. So সিহঁতে কোৱালিটি এডুকেশ্যনৰ ওপৰত ফ'কাছ কৰা হৈছিলে। So ইয়াত ফাৰ্ষ্ট পইণ্টটো আছিলে they focused on all round development of the child. Second পইণ্টটো আছিলে they also focused on developing quality education. Third আছিলে they focused on ECCE. ECCE শুনিছানে আগতে? Have anyone heard of ECCE? Yes, ma'am. Early childhood care education. Yes, very good. Early childhood care education. ECCE, early childhood care education. So what do you mean by early childhood care education? কোনে কৈছিলা? থাৰ্ড পইণ্টটো আকৌ কৈ দিব। থাৰ্ড পইণ্টটো কি কৈছিলো মই ফাৰ্ষ্ট কৈছিলো অল ৰাউণ্ড ডেভেলপমেণ্ট, ছেকেণ্ড কৈছিলো কোৱালিটি এডুকেশ্যন, থাৰ্ড কৈছিলো এইটো ECCE, আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন। আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যনৰ ওপৰত ফ'কাছ কৰা হৈছিলে। তাৰ মানে ফ্ৰম 0 to 8 years, ফ্ৰম 0 to 8 years বাচ্চাবোৰক ফাউণ্ডেশ্যনেল ষ্টেজ যোনটো বুলি কওঁ আমি, আজিকালি বাল বাটিকা বুলিও কয়, ফাউণ্ডেশ্যনেল ষ্টেজ যোনটো হয় সেই ফাউণ্ডেশ্যনেল ষ্টেজটোৰ ওপৰত ফ'কাছ কৰা হৈছিলে। আজিকালি মানুহক ষ্টুডেণ্টছবোৰক কেনেকুৱা দিয়ে, অংগনাবাদীবোৰত দিয়ে, প্লে স্কুলবোৰত দিয়ে, নাৰ্চাৰী কেজিবোৰ চব আছে। আগতে এনেকুৱা নাছিলে, আগতে জেনেৰেলি ক্লাছ 1ৰ পৰাই ষ্টাৰ্ট হয়। আজিকালি এইবোৰ প্ৰি স্কুলবোৰ দিয়া হৈছে ফাউণ্ডেশ্যনেল কোৰ্চ।
because generally কোৱা যায় from 0 to 5 years আমাৰ brain development টো বেছিকে হয় so in this period only তেওঁলোকক কিছুমান এনেকুৱা programs বা এনেকুৱা play school type বস্তু হেৰিবোৰ খোলা হৈছে so that we can enhance their mental capacity. So early childhood care education ওপৰত focus কৰা হৈছিলে. That's one of the most important point of NPE 1986. They focused on early childhood care education, that is ECCE. 0 to 8 years লৈকে বাচ্চাবোৰৰ foundational stage টোৰ ওপৰত focus কৰা হৈছিল. Is it fine? বুজিছা Yes, এতিয়ালৈকে? ma'am. Yes, ma'am. Okay. Fourth point, one of the most important point, ইয়াৰ পৰা question আহা chance বহুত আছে, that is Operation Blackboard. Note it down, Operation Blackboard. Operation Blackboard, OPERATION, Operation Blackboard. So what do you mean by Operation Blackboard? Operation Blackboard, the scheme, সেই NP 1986 launch কৰা হৈছিলে. So Operation Blackboard মানে হ'ল কি? The basic necessities in a school. Basic যোনখিনি বস্তু স্কুলত লাগে সেইখিনি স্কুলখনত দিয়া হ'ব সেই বেসিক নিডছৰ মাজত কি পৰে ফাৰ্স্ট হৈছে every school যোনখন জেগাতে নাথাকক every school সবতে দুটা ক্লাছৰুম থাকিবই লাগিব am I clear দুটা ক্লাছৰুম থাকিবই লাগিব এতিয়া যদি কিছুমান ভিতৰৰ গাঁৱত যোৱা তুমি দেখিবা যে এটা ডাঙৰ ক্লাছৰুমতে 4-5টা ক্লাছ একেলগে কৰি থাকে হয় নে নহয় So হেতু যাতে নহয় আৰু so minimum দুটা ক্লাছৰুম থাকিবই লাগিব অপাৰেশন ব্ল্যাকবোৰ্ডৰ আন্ডাৰত এখিনি ফোকাস কৰা হৈছে যে মিনিমাম এখন স্কুলত দুটা ক্লাছৰুম থাকিবই লাগিব বয়েজ আৰু গাৰ্লছৰ কাৰণে এক্সট্ৰা টয়লেট বা ৰেষ্টৰুম থাকিবই লাগিব সেকেন্ড পইণ্ট বয়েজ আৰু গাৰ্লছৰ কাৰণে এক্সট্ৰা টয়লেট বা হেৰি থাকিবই লাগিব আৰু থাৰ্ড পইণ্ট দিছিলে হাতে যোনখিনি বেসিক নেসেসিটিজ লাইক ব্ল্যাকবোৰ্ড হক চক হক পেন্সিল হক বুকস হক যিখিনি লাগে এটা ষ্টুডেন্টক পঢ়িবৰ কাৰণে স্কুলখনত সেইখিনি প্ৰভাইড কৰা হ'ব সেই অপাৰেশন ব্ল্যাকবোৰ্ডৰ আগত আন্ডাৰ সেইখিনি বস্তুৱে কনসিডাৰ কৰা হৈছে সো অপাৰেশন ব্ল্যাকবোৰ্ড কেতিয়া লঞ্চ কৰিছিল কোনখন পলিসি 1986. yes 1986 1986 policy খনত অপাৰেশন ব্ল্যাকবোৰ্ডত লঞ্চ কৰা হৈছিল সো ইট ইজ a very important scheme launched in that policy so ইয়াৰ পৰা questions কিন্তু maximum আহে আৰু সেই অপাৰেশন ব্ল্যাকবোৰ্ডৰ আন্ডাৰত কি হৈছিলে every class school should have two classrooms and they should have separate restroom or toilet for boys and girls ল'ৰা আৰু ছোৱালীৰ কাৰণে extra restroom বা toilet থাকিবই লাগিব আৰু বেসিক নেসেসিটি বুলি যোনখিনি কোৱা হয় লাইক ব্ল্যাকবোৰ্ড চক বুকস পেন্সিল যিখিনি লাগে এটা ষ্টুডেন্টক এখন স্কুলত সেই গোটেইখিনি প্ৰভাইড কৰা হ'ব So Operation Blackboard is another important point of NEP 1986. Fifth point. সবাইতো শুনিছাই নবোদয় বিদ্যালয় জৱাহৰ নবোদয় বিদ্যালয় এখন maximum তাৰ পৰা পঢ়িছাও চাগে মেবি So জৱাহৰ নবোদয় বিদ্যালয়খনৰ এষ্টাব্লিশমেন্ট এইখন পলিচিতে দিয়া হৈছিলে So 1986 policy খনতে setting up of NVS নবোদয় বিদ্যালয় সমিতি তাৰ আন্ডাৰত জৱাহৰ নবোদয় বিদ্যালয় যিমান কিখন আছে অল ওভাৰ ইণ্ডিয়াত সেইখন সেট আপ কৰিবৰ কাৰণে এই পলিচি আন্ডাৰতে ৰিকমেন্ড কৰা হৈছিলে কিয় কৰা হৈছিলে বিকজ NVS ৰ টু মেইন ফোকাস জানা দে ফোকাস জেনাৰেলি অন দা ৰুৰেল ষ্টুডেন্ট মানে গাঁৱৰ ভিতৰৰ ষ্টুডেন্টৰ ওপৰত বেছি ফোকাস কৰে আৰু তেওঁলোকে 60% মান ৰাখেও হ'বলা for the rural candidates so হেতু সময়ত তেওঁলোকে কি কৰিছিল NVS মানে every rural জেগাবোৰত per districtত এখন NVS set up কৰিব so that the student of these rural areas get proper quality education NVS has always focused on quality education আৰু তেওঁলোকে quality education লগত গোটেইখিনি facility provide কৰে so under this recommendation under this policy it is recommended that that NVS like Jawahar Navodaya Vidyalaya school should be established in every district or in every state so that the students of the rural areas get properly access to them fifth point গম পালা কি হল যে নবোদয় বিদ্যালয় এষ্টাব্লিশমেন্ট এখন পলিসি আন্ডাৰতে কৰা হৈছিলে বুজি পাইছে এতিয়ালৈকে পাইছো মেম কি কোৱা হৈছিলে কি পইণ্ট আছিলে কোনবাই ক'ব পাৰিবা anyone can volunteer Ma'am, per school at least দুটা classroom আছিলে
Then মেম মানে প্ৰতিখন স্কুলতে দুটাকৈ এটলিষ্ট দুটাকৈ মানে ক্লাছৰুমৰ ব্যৱস্থা কৰা আৰু এইটো স্কিমটোৰ নামটো কি আছিলে মেম অপাৰেশ্যন ব্লেকবোৰ্ড ভেৰি গুড আৰু এটা পইণ্ট মেম এক্সট্ৰা টয়লেটছ এণ্ড ৰেষ্টৰুম ফৰ both boys and girls okay thank you Rokhamo next jao so another main point is setting up of open universities jana tumaloke open university Yes, jana ma'am. Yes, ma'am. IGNOU idol epur je ase open university boli he open university buror first juntu concept ahisile ekhon policy dia hoisile setting up of open university karne ekhon policy recommend kora hoisile kyo kora hoisile etu karne kora hoisil because আমি চাও যে আজিকালিতো মানুহবোৰ বহুত কনসার্ন হয় কিন্তু আগতে এনেকুৱা আছিল এজনী ছোৱালী সোনকালে বিয়া দি দিয়ে হয় নহয় সোনকালে বিয়া দি দিয়ে তাৰ এডুকেশ্যন আধাতে ৰখি যায়গে তাৰপিছত বিয়া হ'ল বাচ্চা হ'ল পঢ়া নহয় আৰু কেতিয়াও সো এডুকেশ্যন ওপেন বা এনেকুৱা কন্ডিশন থাকে যে কিছুমানে চাকৰি পাই গ'ল পঢ়াৰ আধাতে ৰখাই দিব লগা হ'ল ইয়েস ৰাছিদুল আহমেদ ফোকাস Okay, so এনেকুৱা হয় যে চাকৰি পাই গ'ল পিছত পঢ়াখিনি আধাতে ৰখি গ'ল হায়াৰ এডুকেশ্যন কৰাব নোৱাৰিলে সো সেইখিনি মানুহৰ কাৰণে এই ওপেন এডুকেশ্যন বা ওপেন ইউনিভাৰ্চিটিবোৰ এষ্টাব্লিছ কৰিবৰ কাৰণে ৰেকমেণ্ড কৰা হৈছিলে সো সেইটো কাৰণে আজিকালি দেখিলে ডিষ্টেন্স কোৰ্চবোৰ যোনবোৰ আছে অকল ডিষ্টেন্স কোৰ্চ ইউনিভাৰ্চিটি ক্ষেত্ৰত নহয় ওপেন স্কুলিঙো দেখা পাওঁ আমি স্কুলিঙো আজিকালি তেনেকে কৰিব পাৰে সো সেই ওপেন ইউনিভাৰ্চিটিৰ যোনটো হেৰি হয় স্কিম হয় সেইটো এখন পলিচি আণ্ডাৰতে এপ্ৰুভ কৰা হৈছিলে that is the sixth point fourth is adult education focusing on adult education ADULT adult education so what do you mean by adult education adult education is nothing different same to this distance education only মানে adult education মানে এটা এজত গৈ এনেকুৱা হয় মই ক্লাছ 8 লৈকে পঢ়িলো পঢ়াৰ পিছত কিবা কাৰণে মোৰ পঢ়া শুনাখিনি বাদ দিব লগা হ'ল এৰিব লগা হ'ল তো তাৰপিছত আৰু 7-8 বছৰৰ পিছত যাতে মই আকৌ এডমিশ্যন ল'ব পাৰো সেইটোৰ সুবিধা কৰি দিয়া হৈছিলে এনেকুৱা যাতে নহয় যে এজৰ কাৰণে মোৰ পঢ়া শুনা ৰখি যাব সো এটা এডুকেশ্যনৰ ওপৰত সেইটো কাৰণে ফ'কাছ কৰা হৈছিলে যাতে আজি ছোৱালী এজনীৰ বিয়া হৈ গ'ল বাচ্চা হ'ল 4-5 বছৰ গেপ এটা হৈ গ'ল 4-5 বছৰ গেপটোৰ পিছত যাতে তাই she can re-enter she can continue her studies so adult educationৰ ওপৰতো ফ'কাছ কৰা হৈছিলে The most important point of NPE 1986 is focusing on education for the SC, ST, and OBC communities, that is economically backward socially backward communities. যিমানখিনি SC, ST, OBC মানুহ আছে সেইখিনিৰ ওপৰত সেইখিনি এডুকেশ্যনৰ ওপৰত বহুত বেছি ফ'কাছ কৰিছিলে NP 1986 so focusing on the education for SC, ST, and OBC students as well as focusing on women education educationৰ ওপৰতো বহুত ফ'কাছ কৰা হৈছিল এখনত যাতে women illiteracy টো কমি আহে literacy rate টো বাঢ়ি যায় womenৰ so women education girl education বা education for SC, ST, OBC সেইখনৰ মানে এখন কমিটিৰ এখন পলিচিৰ বহুত মেজৰ পইণ্ট বুলি কোৱা গৈছিলে okay so education for SC, ST, OBC as well as for girls and women's this committee has focused on educating them so this is one of the most major point for NEP 1986 then also focus on technology based education or to focus kora hoise like using of smart class smart boards although etu success one asile because etia hetu samoyt iman khini yaar use one asile but tar approve mane tanuko ekhon recommend korisile the use of technology based classrooms so egitai main point asile ekhon NEP 1986 or tar logote aru ase highlighting points but egita focus korile মোৰ মতে হৈ যাব okay so now coming to the new policy of education that is NEP 2020 the main and the most important policy jat pra highest questions aha chance ase because it's like trending now sobe hunise to na NEP 2020 upor hunisan ne শুনিছো মেম so what do you know about NEP 2020
তোমালোকৰ পৰা জানিব বিচাৰিছো অলপমান কি জানা কোৱাচোন কোনোবাই Yes, Junali Chetri. Ma'am, NPE 1992 আছে নেকি? Oh, yes. NP 1992 মানে তোমাৰ কি হয় সেইখন NP বুলি কোৱা নাছিলে এখন Program of Action বুলি কৈছিলে POA 1992 মানে 1986 ৰ যোনখন পলিচি ওলাইছিলে তাৰ যোনখিনি ৰেকমেণ্ডেশ্যন মই এটা কলো সেইখিনি মানে কিমানখিনি হাত তাক মানে কিমানখিনিলৈকে পুৰা হৈছিল বা নতুন কি মডিফিকেশ্যন আনিব লগা হৈছিল কি চেঞ্জেছ আনিব লগা হৈছিল সেইকাৰণে আৰু এখন পলিচি ৰিলিজ কৰিছিলে 1992 প্ৰগ্ৰাম অফ একশ্যন বুলি ৰিলিজ কৰিছিলে কিন্তু সেইখনৰ ওপৰত ইমান ফ'কাছ কৰা নহয় সেইখন এডুকেশ্যন পলিচি নহয় মানে গম পাইছা যেনেকে 1968 খন এডুকেশ্যন পলিচি হয় 1986 খন এডুকেশ্যন পলিচি হয় তাৰপিছত ডাইৰেক্ট 2020 খন এডুকেশ্যন পলিচি হয় 1992 খন এডুকেশ্যন পলিচি নহয় তাত কিছুমান নতুন চেঞ্জেছ নতুন ৰেকমেণ্ডেশ্যন দিছিলে সেইকাৰণে সেইখন আনা হৈছিলে সেইখন 1992 প্ৰগ্ৰাম অফ একশ্যন বুলি কোৱা হৈছিলে প্ৰগ্ৰাম অফ একশ্যন তাতে কিছুমান যিমানখিনি ড্ৰবেক আছে 1986 পলিচিখনৰ সেইখিনি ডিছকাছ কৰা হৈছিলে এজ ৱেল এজ নতুন কিছুমান কি নতুন ৰিকমেণ্ডেশ্যন আনিব পাৰি সেইখিনি ডিছকাছ কৰা হৈছিলে বাট দেট ইজ নট এ পলিচি দেট ৱাজ নন এজ প্ৰগ্ৰাম অফ একশ্যন 1992 ইজ ইট ক্লিয়াৰ Okay, ma'am. Yes, ma'am. Thank you. So তাৰপিছত ডিৰেক্ট পলিচি 2020 খনে আহিছে Okay, so তোমালোকে কোৱা না 2020 কিছুমান হাইলাইটিং পইণ্টছ কি জানা 2020 এডুকেশ্যনেল চিষ্টেমটো 5+3+3+4 কৰিছে Yes, very good. আগতে কোনখন আছিল আগতে আছিলে কিমান 10+2+3 হয় নহয় 1968 ৰ সময়ত আছিলে 10+2+3 1986 ত 10+2 কৰি দিছিলে এতিয়া চেঞ্জ কৰি পেলাই 5+3+3+4 Okay, হ'ব বাৰু মই কওঁ বাৰু বাকীখিনি So NEP 2020 খন কাৰ হেৰি চেয়াৰমেন শ্বিপ আণ্ডাৰত হেৰি ফৰ্ম হৈছিল জানানে তাৰ যিখন মেনেজিং কমিটি হৈছিলে তাৰ চেয়াৰমেন কোন জানানে Dr. K. Kasturi. Yes, very good. Dr. K. Kasturi Rangan. Dr. K. Kasturi Ranganar আণ্ডাৰত এখন পলিচি হেৰি কমিটি ফৰ্ম হৈছিলে সেই কমিটিখনৰ সাজেশন ৰিকমেণ্ডেশ্যনৰ পৰাই এখন NEP 2020 ৰিলিজ হৈছিলে So NEP 2020 ৰিলিজ হৈছিলে জুলাই 2020 It was I think 20 July আছিল নেকি 20 নে 30 July আছিলে I am a bit confused about the date নোটত মই লিখি দিম বাৰু তোমালোকক দেই So July 2020 ৰিলিজ হৈছিলে NEP 2020 খন আৰু তাৰ কমিটিৰ চেয়াৰমেন হৈছিলে কে কস্তুৰী ৰংগন So এই NEP 2020 কি হেৰিত ফ'কাছ কৰিছিলে Let us study about that So before knowing NEP 2020 you should know the 5 pillars of NEP 2020 So NEP 2020 পাঁচটা পিলাৰ হেৰি কৰি দিয়া হৈছিলে that is access equity quality affordability আৰু accountability access so this is an important question note it down access ACCEESS access equity quality affordability আৰু accountability এই পাঁচটা পিলাৰ আছিলে NEP 2020 access so first point কৈছে access মানে everyone should have equal access to education সকলোৰে সমান ৰাইট হ'ব এডুকেশ্যনৰ ওপৰত irrespective of any caste creed religious social economical background everybody should have equal right over education that is access then equality again it focuses on equality education equality for all third is quality education then affordability and accountability so that everyone could afford the effort studying as well as accountability so to make a student this much like to make a student of iman khini education dia hobo jate he will not perform any unethical unethical issue or unethical situation in the future so a pasta pointer operat teoloke focus kora hoisil access equity quality affordability and accountability Then I will education structure. Education structure to change kora hoisil from 10+2+3 pra 5+3+3+4 leke. Got it? 5+3+3+4.
So what is this 5 plus 3 plus 3 plus 4? Let us understand. So 5, it is the foundational stage. It is the foundational stage য'ত তোমাৰ বাল ভাটিকা হওক নাৰ্সাৰী প্ৰি নাৰ্সাৰী সেইখিনিৰ ওপৰত ফ'কাছ কৰা হৈছিল okay till class 2 then next 3 কোৱা লগে 3 4 5 plus 3 6 7 8 plus কি আছিলে 4 9 10 11 12 মানে 4টা ভাগত ভাগ কৰি দিয়া হৈছিলে প্ৰথমটো হৈছে 5 plus 3 plus 3 plus 4 first to তোমাৰ foundational course nursery pre nursery till class 2 প্ৰথম 5 ৰ আন্ডাৰত class 2 লৈকে পৰে next যোনটো 3 আছে 5 plus 3 আন্ডাৰত 3 4 5 class লৈকে পৰে next 3 আন্ডাৰত 6 7 8 class কেইটা পৰে আৰু next যোনটো 4 হয় তাত secondary education that is 9 to 12 so 5 represents the foundational stage plus 3 represents the preparatory stage note it down 5 represents the foundational stage 3 represents the preparatory stage plus 3 যোনটো আছিল হেতু হ'ব middle stage আৰু লাষ্টৰ যোনটো হয় হেতু হৈছে তোমাৰ secondary stage 9 10 11 12 so education structure to all over India কাৰণে same কৰি দিলে so এনেকুৱা হ'ব got it বুজিছা এইখিনি লাগে Yes, ma'am. বুজিছা বুজিছো কিবা মেম ডাউট আছে কিবা ডাউট থাকিলে সুধিব পাৰা Yes, ma'am. okay so I'll continue then so third point to hold here focusing on multilingualism so multilingualism মানে কি জানা নাই the education the course of instruction should not be constricted to only one language varieties of language use কৰিব পৰা যাব multilingualism ওপৰত focus কৰিছিল languageৰ কথাটো first education policy খনৰ পৰা আহি আছে দেখিছা suppose focusing on mother tongue similarly এখন NEP mother tongue ওপৰত focus to কৰিছে তাৰপৰি multilingualism টো enhance কৰিছে so classroomত যাতে it's not like এটা classroomৰ এজন টিচাৰে অকল অসমীয়াতে পঢ়াব বা ইংলিছতে পঢ়াব বা হিন্দীতে পঢ়াব বা মাৰাঠীতে পঢ়াব বা বেংগলীতে পঢ়াব নহয় he can use varieties of language depending on the types of student present in the class যেনেকুৱা ধৰণৰ student আছে studentor understanding needs ৰ ওপৰত depend কৰি পেলাই you can have to change your language so multilingualism ওপৰত focus কৰিছে plus mother tongue again এখন in policy আকৌ mother tongue ওপৰত focus কৰিছে till class 5 it was made compulsory যে class 5 লৈকে mother tongue তে শিকাব লাগিব সবে class 5 লৈকে got it then vocational education okay এটা point আৰু ৰখি গল 1986 অতে 1986 খনত to vocational education ওপৰত বহুত focus কৰিছিল vocational education জানা নে কি do you know what is vocational education No, ma'am. anyone can answer huh নাজানা মেম য'ত মানে স্কিলবোৰ শিকোৱা হয় yes skill education very good vocational education মানে গান art performing art music anything dance drama সেইখিনি vocational course বুলি কোৱা হয় so সেই vocational education ওপৰত বহুত focus কৰিছিল 1986 ৰ খনত 86 খনতে কিন্তু সেইখিনি ইমানখিনি সাকসেস হ'ব পৰা নাছিলে হেতু কাৰণে 2020 খনত আকৌ vocational education ওপৰত focus কৰা হৈছে such that vocational education should be an integral part of your curriculum so vocational education আকৌ NEP 2020 focus কৰা হৈছে fourth point to হৈছে যোনটো আমাৰ streams থাকে science arts commerce তাৰ মাজত যোনখিনি মানে division আছিলে সেই division খিনি উঠাই দিয়া হৈছে এতিয়া so আগতে যেতিয়া আমি পঢ়িছিলো তেতিয়া আছিলে মই যদি সায়েন্সৰ ষ্টুডেন্ট মই ল'ব লাগিব biology physics chemistry যদি biology নলও maths physics chemistry ল'বই লাগিব বা কম্পিউটাৰ সায়েন্স বা এনেকা ল'বই লাগিব সায়েন্সৰ খিনি সায়েন্সত থাকিব আৰ্টছৰ খিনি আৰ্টছত থাকিব বাট এতিয়া সেই বেৰিয়াৰটো উঠাই দিয়া গৈছে
So the choice of flexibility ana hoise choice of subjects. So if you are a science student, if you are taking, তুমি যদি সায়েন্সৰ ষ্টুডেন্ট হয়, তুমি যদি সায়েন্স ফিজিক্স কেমিষ্ট্ৰি বায়োলজি লৈছা, fourth subject to it is not compulsory to take maths. তেতিয়া আমি পঢ়োতে কি আছিলে, you have to take maths as a fourth subject, but এতিয়া you can take geography, you can take psychology. মানে সেই যোনটো বেৰিয়াৰ আছিলে এডুকে ষ্ট্ৰীমছৰ মাজত সেই বেৰিয়াৰটো উঠাই দিছে. So flexibility of choosing subjects. So it already implement হৈ আছে. এতিয়া students খিনি they have the privilege to choose their own subjects. Like arts students খিনি they can study a science subject or a commerce subject if they want. And the science students also, along with the science subjects, they can study a art subject. Okay, so flexibility to choose a subject is being introduced in this policy, NEP 2020. বুজিছা? আৰু যোনটো বেৰিয়াৰ আছিলে ষ্ট্ৰীমছৰ মাজত আৰ্ট সায়েন্স কমাৰ্চ, সেই বেৰিয়াৰটো উঠাই দিয়া হৈছে. Got it? Okay. Fifth point, that is a holistic approach. আগতে কি কৈছে all round development, এতিয়া সেই টাৰ্মটো চেঞ্জ কৰি পেলাই কি হৈছে holistic development of the child. Same holistic মানে all round development হয়, কিন্তু তাত আগতে আগৰ পলিসি এখনত কি কৰিছিলে all round development বুলি ফোকাস কৰিছিলে, বাট এতিয়া টাৰ্মটো চেঞ্জ কৰি holistic approach বুলি কৰা হয়. মানে focusing on the emotional, social, mental, physical গোটেইখিনি developmentৰ কে holistic development বুলি কয়. মানে all round development টোৱে holistic development, কিন্তু এইটো পলিসিত তাৰ নামটো চেঞ্জ কৰি holistic বুলি কৰি দিয়া হৈছে, because it has focused especially on the cognitive, social, mental, psychomotor গোটেইখিনি হেৰি কৰা হৈছে. So ইয়াতে এটা question দিম, তোমালোকে ডমেইন খিনি জানা নাই? ডমেইনছ অফ এডুকেশ্যন যে আছে জানানে কি ডমেইন কেইটা কি কি? কগনিটিভ ডমেইন, affective domain আৰু psychomotor domain. শুনিছা নাই কেতিয়াবা এইকেইটা? There are three domains of learning, that is cognitive, affective and psychomotor. So first domain is cognitive. এটো NEP কথা নহয়, এটো extra হয়, but you should know because ইয়াৰ পৰা questions আহিব পাৰে. Three domains of learning. Domain, DOMAIN. Three domains of learning. First is cognitive, COGNITIVE. Cognitive. Cognitive মানে হৈছে mental. Mental বা intellectual, something relating to your brain, to your intellectual power. Cognitive development মানে mental development. আমি যে কৈ থাকো all round development মানে mental development, physical development, emotional development, সেই mental development টোৱে হৈছে cognitive development. বুজিছা? Second হৈছে affective domain, that is your emotional development. Affective domain is your emotional development. Affective is AFFECTIVE. Affective domain, that is your emotional development. Third আছে psychomotor domain. তাত তোমাৰ physical আহিব, that is gross motor skills. তোমাৰ like your hand movements of hand, হাতৰ movement, ভৰিৰ movement, সেইবোৰ are under psychomotor domain টো আহিব. For তিনটা domain of learning. Just know the three domains of learning: cognitive, affective and psychomotor. বুজিছা? বুজি পালা না কি domain কি হয়? Yes, ma'am. Okay. So এটো কিন্তু ইয়াৰ আন্ডাৰ question নহয় দেই, মানে NEP 2020 আন্ডাৰ নহয়. This is a different thing. That is there are three domains of learning. Then another important point of NEP 2020 is focusing on ICT based education. যোনটো 1986 কৰা হৈছিল, কিন্তু তাৰ কোনো recommendation হোৱা নাছিল. But yet it has been made compulsory to use ICT based, like to make use of ICT based education. মানে using of smart class, smart board. মানে computer aided education, গম পাইছা? Technology based education. Technology বহুত বেছি focus কৰা হৈছে in NEP 2020. Technology based education ওপৰত বহুত বেছিকে focus কৰা হৈছে. The next point is teacher education. So what is teacher education? Question কোনে জানা teacher education মানে কি? Teacher trained. Yes. যোনটো কাৰণে তোমালোকে নিজে prepare হৈ আছে, right? B.Ed entrance দিবা, you want to be a teacher, isn't it? Hey, Yes. teacher training program টো হৈছে B.Ed হয়. So teacher training program ওপৰত focus কৰা হৈছে NEP 2020, such that আগতে B.Ed compulsory নাছিলে হয় না teacher হ'বৰ কাৰণে, but এতিয়া compulsory কৰি দিছে. কিয়? So that the teacher who are going to be the future teachers, সিহঁত already trained হয়.
knowledge থাকিলেই যে তুমি studentক দিব পাৰিবা, that is not necessary or that is not true. You should have the proper skills to deliver your knowledge. তুমি যি জানা সেইখিনি ষ্টুডেণ্টক ডেলিভাৰ কৰিবৰ কাৰণেও তোমাৰ সেই কোৱালিটিখিনি লাগিব। চ' সেই টিচাৰ এডুকেশ্যনৰ ওপৰত ফ'কাছ কৰিছে NEP 2020 ত। চ' বুজিলা, দিছ ইজ দ্য মানে এই গোটেইখিনি মেইন ফিচাৰ্ছ হয় NEP 2020 ৰ। আৰু এটা বস্তু আছে, ইহঁতে চাৰিটা চিৰ ওপৰত ফ'কাছ কৰিছে। চি, ABC, চাৰিটা চি। সেই চি কেইটা কি? ফাৰ্ষ্ট হৈছে ক্ৰিয়েটিভিটি। চাৰিটা চিৰ ওপৰত ফ'কাছ কৰিছে NEP 2020 য়ে। সেইটো হৈছে ক্ৰিয়েটিভিটি, ছেকেণ্ড হৈছে তোমাৰ ক্ৰিটিকেল থিংকিং। চ' ক্ৰিয়েটিভিটি মানে কি বুজা? হোৱাট ইজ ক্ৰিয়েটিভিটি? ডাইভাৰ্জেন্ট থিংকিং, টু থিংক আউট অফ দ্য বক্স। চবে এনেকে ভাবি আছে, এটা বস্তুৰ বিষয়ে এনেকে ভাবি আছে, তুমি অলপ বেলেগকে ভাবিছা, something unique, সেইটো হৈছে ক্ৰিয়েটিভিটি। চ' ষ্টুডেণ্টছৰ ক্ৰিয়েটিভিটিৰ ওপৰত বহুত ফ'কাছ কৰিছে NEP 2020 য়ে। Second is critical thinking. Critical thinking means to think very logically, like to go inside something, like এটা হৈছে তোমাক চিটুৱেশ্যন এটা দিছে, তুমি নৰ্মেলি ভাবিছা, বাট সেইটো এনালাইটিকেলিটো ভাবিব পাৰা কেতিয়াবা ন, যে দ্য প্ৰছ এণ্ড কনছ, তাৰ নিগেটিভ এফেক্ট কি, পজিটিভ এফেক্ট কি। চ' ক্ৰিটিকেলি বস্তু এটা যে ভাবা, that like what that becomes what that the result becomes more successful. So critical thinking ওপৰত ফ'কাছ কৰিছে। ফাৰ্ষ্ট চি হৈছে ক্ৰিয়েটিভিটি, ছেকেণ্ড চি হৈছে ক্ৰিটিকেল থিংকিং, থাৰ্ড হৈছে কমিউনিকেশ্যনৰ ওপৰত ফ'কাছ কৰিছে, এণ্ড ফ'ৰ্থ হৈছে কলাবৰেশ্যনৰ ওপৰতো ফ'কাছ কৰিছে। যে কৈছো কলাবৰেটিং ছাবজেক্টছ, বেৰিয়াৰ ছাবজেক্টছৰ মাজত আঁতৰাই দিছে, ফ্লেক্সিবিলিটি অফ এডুকেশ্যন। চ' কলাবৰেশ্যনৰ ওপৰত ফ'কাছ কৰিছে। সেই হৈছে চাৰিটা চি অফ NEP 2020। প্ৰথম কোনটা কৈছিলো, গাইডিং 5 পিলাৰ্ছ কি আছিলে? 5টা পিলাৰ যে কৈছিলো ফাৰ্ষ্টত, সেইটো কি আছিলে? Ma'am, access, equality, equity, quality, affordability, and accountability. Yes. 5টা পিলাৰ আছিল সেইকেইটা, আৰু 4টা চি হৈছে এইটো ক্ৰিটিকেল থিংকিং, ক্ৰিয়েটিভিটি, কোলাবৰেশ্যন আৰু কমিউনিকেশ্যন। অ'কে, আৰু মেইন হেৰিৰ ওপৰত ফ'কাছ কৰিছিলে ইহঁতৰ যোনটো মেইন থিম হয় NEP 2020, that is no rigid separation between streams, যোনটো মই কৈছো অলৰেডি, সায়েন্স, আৰ্টছ, কমাৰ্চ মাজত কোনো ৰিজিড সেপাৰেশ্যন নহব, so that students have the flexibility to choose their own subjects now. So these are the main highlighting points of NEP 2020. বুজি পালানে ক্লাছটো আজি কি বুজালো? yes, ma'am. So I want everyone's feedback. Yes, So ma'am. ইয়াৰে PDF টো ইয়াৰে যোনখিনি তোমাৰ নোটছ হ'ব, ভায়াবল নোটছ খিনি দি দিয়া হ'ব, অলৰেডি তোমালোকক ডাউনলোড কৰি ল'ব পাৰিবা। ক্লাছটো বুজি পাইছেনে? I want response from all. Yes, ma'am. বুজি পাইছো মেম। Yes, ma'am. Yes, ma'am.